ৰিজনেল ইনষ্টিটিউট অফ মেডিকেল ছায়েন্স ইম্ফাল মণিপুৰৰ ইয়াত জব ঘোষণা কৰিছে তেওঁলোকে, জব খালীৰ। মই লাষ্ট ডেটটো জনাবলৈ চেষ্টা কৰিম, মই এইটো বিচাৰিছোঁ, কিন্তু ইয়াত নাই লাষ্ট ডেটৰ কথা উল্লেখ নাই। অ'কে, ইয়াত কৈছে 11 এপ্ৰিলৰ আগে আগে, এপ্লিকেশ্যনছ ইন প্ৰেছক্ৰাইব ফৰ্মেট আৰ ইনভাইটেড ফ্ৰম দ্য ইণ্টেণ্ডিং এলিজিবল কেণ্ডিডেটছ হু আৰ চিটিজেনছ অফ ইণ্ডিয়া ফৰ এপইণ্টমেণ্ট টু দ্য পষ্ট অফ টিউটৰ ডেণ্টেল কলেজ RIMS ইম্ফালৰ বাবে। এটেষ্টেড কপি লাগে, চাৰ্টিফিকেট অফ ডেট অফ বাৰ্থ, শিক্ষাগত অৰ্হতা, এক্সপেৰিয়েঞ্চ, ডিমাণ্ড ড্ৰাফ্ট 1000 টকা, ডাইৰেক্টৰ RIMS ইম্ফাল বুলি আপুনি সেইটো কাটিব লাগিব, আৰু আপুনি পঠাব লাগিব ডাইৰেক্টৰ ৰিজনেল ইনষ্টিটিউট অফ মেডিকেল ছায়েন্স লামফেলফাট ইম্ফাল 795004 মণিপুৰ 11 এপ্ৰিলৰ আগে আগে। গভৰ্ণমেণ্ট ছাৰ্ভিচসকলে পঠাব লাগিব NOC আৰু প্ৰপাৰ জেনেৰেল ডাবা। নাম এটা আছে খালি, টিউটৰ ডেণ্টেল কলেজ, UR PA Level 10 of 7 CPC গ্ৰুপ এ হ'ব। শিক্ষাগত অৰ্হতা পাৰ্ট 1 আৰু পাৰ্ট 2ৰ নিয়মমতে হ'ব। এবছৰ এক্সপিৰিয়েঞ্চ লাগিব, আপাৰ এষ্টিমেট 35 বছৰ হয়। তেওঁলোকৰ নিজা ৱেবছাইটত সকলো কথা উল্লেখ হ'ব বুলি কৈছে, www.rims.edu.in, আৰু যিমানখিনি তথ্য চব ইয়াতেই পাব। আৰু শ্ৰীৰাম শৰৎ সিং ডেপুটি ডাইৰেক্টৰ এডমিন ইনচাৰ্জে কথাটো কৈছে। সিমানে কথা, ধন্যবাদ।